Hello everyone, welcome back to my channel. Longor pora, hoy día soy Eco Parkot. Bahut jaga ghuri ghuri etia humaisu Eco Parkot. Aru apnalokok dekhai asu Eco Parkor view. Yapra je Bangladesh dekha pa ekom pa. Hello. Ahora sí que te di into guri guri, ¿cómo vas tan en qué juego se? ¿Hay pine pani? ¿Hay pine o pani? ¿De qué es eso? ¿Hablando de Eco Park por dentro? View. Ahí ya aquí se dice. Ah. Ahora pine pani. Aru, a colegio a bola que botete, hal que view la bo. ¿Qué bohí goli? ¿Ha? Dos la. Ahora pide con hacer dolón. Por lo menos que hay que ir a la otra para que dejen. La posa que tenía view se equivo. Papá, voy a parar de bohí ese. Years later. Etia mía Hisuki. ¿Se ha ido aquí? ¿Qué es eso? No, Kalika Waterfalls. Y ahora hizo el sabule. ¿Sobas y Waterfalls está eso? ভালকে ধৰিব নোৱাৰি মানে পিনে সব ধুৱা ধুৱা হৈ আছে না সেই কাৰণে মোবাইল ভালকে ধৰিব নোৱাৰি হা ইউ মজা এয়াই হৈছে নখকালিকাই ৱাটাৰফলৰ মজা মজা নজাৰা আৰু চাওক পানীখিনি ইমান ধুনীয়াকৈ ওপৰৰ পৰা পৰি আছে আৰু চাৰিওফালে কুঁৱলি কুঁৱলি দুৱলি ভালকে নেদেখি স্পষ্টকৈ আৰু কি মজা ভিউ ¿Qué es lo que se llama? ¿Qué es lo que se llama? ¿Qué es lo que se llama? ¿Qué es lo que se llama?
কলে এ আমা ওয়াটার আমা কিবা পুহরে হোৱা নে এ আমা ওয়াটারফল হৈ গল সবতে আজি জুৰি জুৰিয়ে চাই আছো আৰু নাই সাবলে কছল পয়সা বহুত খৰচৰ কাৰণে কৈ আছে আৰু আছে সাবলে কাইলৈ চাম আজি আৰু নেচাওঁ কাইলৈ নহয় পৰিলে চাম এদিনতে 10 খতম আজি নেচাওঁ আৰু এদিনতে 10 খতম ঘূৰিব আহিছে পইচা কি হ'ব এ ন আৰু এয়া আমাৰ সেৱা হৈ গ'ল এতিয়া আমি ঘৰলৈ যামগৈ আমাৰ আতুলো বহুত খং ভালকে চাব নিদিয়ে আতুলে আমাক কাজিয়া কৰি আনিছে ইউটিউবত কৈ দিছো কৈ দিবি আৰু এতিয়া আমি ঘৰলৈ যামগৈ চাওঁ মানে ৰুমলৈ যামগৈ তাৰপিছত ৰুমত গৈ লগ পাম ৰাতিপুৱা একো ৰাতিপুৱা অকল আলু পৰঠা খাই আহিছোঁ আৰু একোৱে খোৱা নাই ৰাস্তাত মাহঁতে বাৰু খাই আছে কমলা চমলা এতিয়া যাওঁ যাই পেলাই কিবা এটা খাওঁগৈ খাই কৰি ৰেষ্ট ল'ব লাগিব আৰু গোটেই দিনটো ঘূৰি ফুৰিছোঁ এতিয়া আমি ফাইনেলি ৰুমলৈ উভতিছোঁ দিনটো বহুত জেগা ঘূৰিলোঁ বহুত ঘূৰিলোঁ আৰু এতিয়া মজা মজা ভিউ উপভোগ কৰি কৰি ঘৰলৈ গৈ আছোঁ আৰু গাড়ীত আৰু এইপিনে চাওক কি ধুনীয়া নাজাৰা ডাৱৰখিনি তললৈ নামি আহিছে একদম মানে চোৱাৰ সপোনটো ফুলফিল হৈ গৈছে আৰু এইটো নাজাৰা চোৱাৰ বহুত মজা লাগিছে আৰু চেৰাপুঞ্জীৰ ৰাস্তাটো সঁচাকৈ বহুত বেছি ধুনীয়া আপনার